নেমু টেঙাৰ সৈতে ভুলতো এইবোৰ নাখাব। সাধাৰণতে আমি খোৱা খাদ্যৰ তালিকাত বিভিন্ন খাদ্য সামগ্ৰীৰ সংমিশ্ৰণ কৰোঁ। সেই সংমিশ্ৰিত খাদ্যবোৰে আমাৰ পাচনতন্ত্ৰত বিভিন্ন ধৰণেৰে প্ৰভাৱ পেলায়। ইয়াৰ কিছুমান সংমিশ্ৰণে পাচনতন্ত্ৰত বিৰূপ প্ৰভাৱ পেলোৱা দেখা যায়। কেতিয়াবা এনে খাদ্য গ্ৰহণে স্বাস্থ্যৰ বাবে হানিকাৰক হৈ পৰে। কিছুমান খাদ্য একেলগে গ্ৰহণ কৰিলে শৰীৰত বিষাক্ত দ্ৰব্য উৎপন্ন হৈ শৰীৰটোৰ ক্ষতিসাধন কৰিব পাৰে। সেয়ে আমি জানো আহক কি কি খাদ্য একেলগে খাব নালাগে। নেমু টেঙাৰ সৈতে কেতিয়াও দৈ খাব নালাগে। দুগ্ধজাত সামগ্ৰীবোৰ টেঙাজাতীয় ফলৰ সৈতে খালে পাচনতন্ত্ৰত বিৰূপ প্ৰভাৱ পৰে। এইদৰে খালে শৰীৰত বিষাক্ত পদাৰ্থ উৎপন্ন হৈ আপুনি বদহজম, চৰ্দি, চাইনাছ, এলাৰ্জি আদি সমস্যাৰ সন্মুখীন হ'ব পাৰে। কণীৰ সৈতে নেমু খালে শৰীৰত বদহজম, গেছ আদি সমস্যাই দেখা দিব পাৰে। ই স্বাস্থ্যৰ ওপৰতো বিৰূপ প্ৰভাৱ পেলায়। নেমুৰ সৈতে ভুলতো অমিতা একেলগে নাখাব। ইয়াৰ ফলত আপোনাৰ হিমগ্ল'বিনৰ ভাৰসাম্যতা কমিব পাৰে, লগতে আপুনি ৰক্তহীনতাত ভুগিব পাৰে। প্ৰাপ্তবয়স্ক লোকৰ উপৰি নেমুৰ লগত অমিতা একেলগে খোৱাটো শিশুৰ বাবে অতি বিপদজনক। নেমুৰ সৈতে বিলাহী খোৱাটো অনুচিত। ইয়াৰ ফলত শৰীৰৰ পাচন প্ৰক্ৰিয়াত ব্যাঘাত জন্মিব পাৰে, গেষ্ট্ৰিক এচিডিটি আদি সমস্যাই দেখা দিব পাৰে। গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত প্ৰণামী শৰ্মা, নিউজ হেল্থ প্লাছ।